13 হল বাস বাতে বহিষ্ঠ সাইডত মানু আহি পাই গলি কিসামা হেরি মাহে পেকিং সব হ্যালো ওয়েলকাম ব্যাক টু টয়মোটেলস হাগর হকল ভালে আছে বাজিছে এতিয়া দুটা এন্ড মা বহুত বেছি লেট 2nd অফ ডিসেম্বর আজি আমি হর্নবিল ট্রিপত যাও পিছফালে গুটে বিছনাত পেকিংৰ কাৰণে হেৰি কৰি থৈছো বাস আছে 4টা বজাত এতিয়া 2টা বাজিছে এয়া অৱস্থা বৰমন কামত আছে মোৰ একদম আইডিয়া নাই কি হ'ব নৰমেলি বেলেগ ট্ৰিপত ইমান টেনচন নহ'লেহেঁতেন বাট আপোনালোকে যেনেকৈ জানে এবাৰ আমি টয়মোইটেলছৰ ফেমিলিৰ লগত গৈ আছোঁ ফাৰ্ষ্ট ট্ৰিপ হ'ব এনেকৈ আগতে সৰুকৈ পিকনিক এটা কৰিছিলোঁ বাট এনেকৈ মানে দুদিন তিনিদিনৰ কাৰণে তো মই নাৰ্ভাছো আছোঁ বহুত বেছি এণ্ড গাটো ধুই আহোঁগৈ একচুৱেলি আৰু বৰ্মনকো ফোন কৰোঁ তো সি অহা পিছতে পেকিংটো কৰিম বাৰু মোৰ কি হ'ব চক না ইয়াত লিখিছে আমি পালোঁ আই এছ বি টি কোনোবা আহি পালে জনাবা মোৰ পেকিঙে হোৱা নাই বৰ্মন অহাই নাই মই কি কৰোঁ এতিয়া হর্নবিললৈ বাৰু যাম তাৰ আগতে এটা প্ৰডাক্টৰ বিষয়ে ক'ব খুজিম এটা গাটো ধুই আহিছোঁ এণ্ড মই ইমানেই ভাল পালোঁ মানে বোলো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মামা আৰ্টৰ আনিয়ন শ্বেম্পু আৰু আনিয়ন কণ্ডিচনাৰ ৰিচেণ্টলি শুনিছেই চাগে আনিয়ন পিঁয়াজটো চুলিৰ কাৰণে বহুত বেছি ভাল হয় তো এই শ্বেম্পুটোৱে অকল চুলি সৰাতে হেল্প নকৰে লগতে নতুন হেয়াৰ গ্ৰ'থো বুষ্ট কৰে আৰু ষ্ট্ৰেণ্থ আৰু শ্বাইন কৰে লগতে স্কাল্পৰ পৰা নাৰিছ কৰি তোলে লগতে কেমিকেলি ট্ৰিটেড হেয়াৰৰ কাৰণেও ছেফ হয় ইয়াত আছে আনিয়ন আৰু কেৰাটিন আৰু কণ্ডিচনাৰটোত আছে আনিয়ন আৰু কোকোনাট যিহেতু আপোনালোকে জানে মোৰ চুলিখিনি বহুত ডাঠ হয় তো ডাঠ চুলিত যত সোনকালে লাগে বাট এই কণ্ডিচনাৰটো অকণমান ইউজ কৰিলে বহুত ধুনীয়াকৈ মোৰ জটখিনি ভাঙি যায় যিটো কাৰণে মোৰ চুলিখিনি আচৰোতে হেল্প হয় আৰু সেইটো হেল্প কৰে মোৰ ভাগৰ হেয়াৰ ফলত এনেও বাৰু শ্বেম্পুটোও হেল্প কৰে বাট তাৰ লগতে যিহেতু মই কালাৰো কৰি থৈছোঁ এতিয়া ইমান ধুনীয়া ছফ্ট আৰু শ্বাইন এটা দিয়ে নহয় শ্বেম্পুটোৱে মই কালাৰ কৰা পিছৰ পৰাই এইটোৱেই ইউজ কৰি আছোঁ লগতে জনাব খুজিম যে মামা আৰ্টৰ সকলো প্ৰডাক্টে হাৰ্মফুল কেমিকেলৰ পৰা মুক্ত হয় আৰু নেচাৰেল হয় যদি আপোনালোকে এই প্ৰডাক্টটো কিনিব খুজিছে তো মোৰ কুপন কোডটো ইউজ কৰিব পাৰে তই মই 2022 আৰু তাত পাব পাৰে 20% ডিছকাউণ্ট লগতে মামা আৰ্টৰ সকলো প্ৰডাক্ট মামা আৰ্ট ৱেবছাইট এপ এমাজন নাইকা ফ্লিপকাৰ্ট আৰু পাৰ্পলতো পোৱা যাব আপোনালোকে যিমানবাৰ তেওঁলোকৰ পৰা প্ৰডাক্ট কিনিব তেওঁলোকে আপোনাৰ নামত এজোপা গছ ৰুব আৰু তাৰ জিঅ' লোকেশ্যন পিকচাৰ্ছ আৰু কি গছ ৰুইছে আপোনালৈ চেণ্ড কৰিব মামা আৰ্ট এটা ইণ্ডিয়ান ব্ৰেণ্ড হয় আৰু লগতে প্লাষ্টিক পজিটিভো হয় লগতে মামা আৰ্টে নতুনকৈ নিজৰ এটা অফিচিয়েল এপ খুলিছে যিটোত বহুতখিনি চেলছ আৰু ডিছকাউণ্ট চলি আছে তো চেক কৰিব নাপাহৰিব হে হৰি মানুহটো 13 হ'ল বাছ বাতে বকিষ্ট চাইডত মানুহ আহি পাই গলহি বকিষ্ট চাইডত মানুহ আহি পাইছে আমি বকিষ্ট নাজানো না আমি ইয়াতে আছো হৰ্নবিলৰ পৰা ষ্টাৰ্ট হৈছিলে আৰু এই টি শ্বাৰ্টটো পিন্ধিছে একচুৱেলি টি শ্বাৰ্টটো মই উলিয়াওঁতে মোৰ কথাটো পিটিকে মনত পৰিলে কোন কোন হয় ইন্ট্ৰডাকশ্যন আবেলি পা ৰোতে ৰোতে আন্ধাৰে হ'লগে ছানছেট বগেৰে চব দেখা পালোঁ লাহেকে এতিয়া বাছখন আহিলে বাট এট দিছ পইণ্ট অফ টাইম মানে মোৰ কেনেকুৱা ভয় লাগি আছে কেনেকুৱা ভয় লাগি আছে ফাৰ্ষ্ট টাইম কিবা এটা অৰ্গেনাইজ কৰিছোঁ এণ্ড এইটো মানে কোনো ট্ৰেভেল এজেঞ্চিৰ লগত তেনেকৈ কৰা নাই কিয়নো আমিয়ে কৰিছোঁ বহুতবাৰ গৈছোঁ হৰ্নবিল বহুতবাৰ গৈছোঁ হেৰি কিন্তু এট দিছ পইণ্ট অফ টাইম মানে বহুত বেছি ভয় লাগি আছিলে বহুত বেছি বাট যি কি নহওক বহুত মানে ভবাতকৈ বহুত স্মুথলি মানে বস্তুবোৰ গৈছে এণ্ড যিটো বহুত বেছি ভাল লাগিছে বহুত আণ্ডাৰষ্টেণ্ডিঙো হয় কেনেকুৱা ঠাণ্ডা ৰাইচ তোমাৰ বেছি ঠাণ্ডা লাগিছে পেণ্টটো ইমান তুমি হেৰি পিন্ধিলা গ্লাছখন ফুলটো যে মোৰ ঠাণ্ডা লগা নাই পাৰ্মিশ্যন আছে একদম ৰাতিপুৱা 4টামান বজাতে আহি পাই গ'লোহি আমি একদম আমাৰ গেটৰ মুখৰ আগতে কেম্প ছাইটটো আমাৰ বেষ্ট বেষ্ট জেগাত আছে মানে আৰু এয়া আমাৰ বিয়া ঘৰ বনাই থৈ দিছে গোটেই কেম্প ছাইটটো নমেদ চুফত আছোঁ এজ ইউজুৱেল
এণ্ড আহি পায়ে প্ৰথম লগ পাইছোঁহি মাহীক, চিনি পাইছেনে চিমৰন? মাহীক লগ পাইছোঁহি, ইমান দেখি ভাল লাগি গ'ল মনটো। তাৰ বাদ দি আমি চব বুকিং চুকিং কৰি থ'লোঁ আজি ৰাতিৰো, কিন্তু চব নুশুলেই। চবেই আহি পেলাই দেখিলে মুখৰ আগতে ইমান ধুনীয়া ছানৰাইজ হৈ আছে, বোলো আমি চব বহি দিওঁ। চব নহয় বাৰু, আমি 6-7 আছিলোঁ, শুবলৈ নগ'লোৱে। বা ছানৰাইজ চালোঁ, ইমান ধুনীয়া ছানৰাইজ হৈছে ন, মানে দ্য বেষ্ট পাৰফেক্ট মৰ্ণিং বুলি ক'ব পাৰি। এণ্ড দ্য ফাৰ্ষ্ট ডে বহুত ভাল লাগিলে, বহুত লেকচাৰ কোবালোঁ তাৰপিছত আমি। মইতো নুশুলোৱে, বৰ্মন বাৰু অলপ তথাপি শুলেগৈ। আমি বহুত লেকচাৰ কোবালোঁ নেক্সট, এতিয়া মানে 9টালৈকে মানে লেকচাৰ কোবাইছোঁ আৰু। চ' য়েছ, বহুত ধুনীয়া মৰ্ণিং গ'ল ৰাতিপুৱাটো, বহুত বেছি ধুনীয়া। সবে নিজৰ কাম কৰি আছে, ভিডিঅ' লৈ আছে ৰাফত ৰাতিপুৱাতে উঠি। কিমান বছৰৰ মূৰত ৰ ইমান ৰাতিপুৱা উঠি যোৱা, সেইটো কচোন, কিমান বছৰ, 10-15 মান জন্ম হোৱাৰ পিছত প্ৰথমবাৰ চাগে ইমান ৰাতিপুৱা উঠিছে। কেনে ৰ'দ ৰ'দ আজি আমি আন্ধাৰৰ পৰা একদম পোহৰ হোৱা দেখিছোঁ। ভিক্ট্ৰি এয়া পেকিং এনে মই ভীম ভীমকে দেখা পাই আছো। এয়া কি আপোনাক এজন এজন মানুহকে লগ কৰাম। প্ৰথমতে সবতছে সৰু পোৱালীটোক জিসু, হাই জিসু, উৰণি লৈ এপিনে মজিত, উন্মনা, প্ৰণৱ ছেকেণ্ড মেম্বাৰ এপিনে, নামটো কোৱা আৰু দীপশি কৰি আছে, দীপশিকা শৰ্মা খাওঁ এতিয়া পানী এপিনে, ইউটিউব ভিডিঅ' মেকিঙত আছে আমাৰ মাহী চেনেলত। হেল্ল' মাহী, হেল্ল' অংকল, হেপী বাৰ্থডে, চব মুখখন লুকুৱাইছে যে। এইপিনে চব বহি আছে, এতিয়া ৰাউণ্ড বাজিছে 10টামান, বা যিহেতু আমি ৰাতিপুৱা 4টামান বজাৰ পৰাই উঠি আছোঁ, তো অলপ ডিয়াৰ্ড হৈ গৈছে দিনটো, এনেকুৱা লাগিছে 1টামানে বাজিলে। বাট এতিয়া আমি গৈ আছোঁ মাৰ্কেটলৈ, কেনচাইডে চাগে মনত আছে, সেইখন মেইন গেট, নোমেটচ ৰুফ, ধুনীয়া ধুনীয়া ফুল। কথাটো এতিয়া এনেকুৱা হ'ল, মাৰ্কেটলৈ গৈ পাওঁতে মোৰ ফোনটো হৈ গ'ল অফ, বেটাৰী চাৰ্জ নাছিলে। বাট কেম্প ছাইট ঘূৰি আহি পাওঁতে কি মাহল কেম্প ছাইটৰ, এয়া চাওক। তেতিয়া ডেন্স নি কৰে আমাৰ সাথে আৰু দে, কিয় হ'ব বস, কি আছে লাঞ্চ, গাহৰি মেইন হয়, গাহৰি জীৱন, গাহৰি মেইন, অ'কে। আজি ভিডিঅ'টো এইডোখৰতে সামৰণি কৰিছোঁ ন, আজি ভিডিঅ'টো আমি গুৱাহাটীৰ পৰা আহি পেলাই ইয়াত পালোঁহি, অলমষ্ট আপোনালোকে সবকে চিনাকি হৈ গ'ল, বহুতৰ লগত হোৱা নাই। বাট নেক্সট কাইলৈ, মানে কাইলৈ নহয় নেক্সট ভিডিঅ'টোত, এতিয়া আমি হৰ্ণবিলৰ কাৰণে ওলাই আছোঁ, আমি হৰ্ণবিল যাম, তেতিয়া সকলোকে লগত লগ কৰাই দিছোঁ। মোৰ বেছি দাদা ভাল লাগে।